হেল্ল' ষ্টুডেণ্টছ আজি আমি মহাকৰ্ষণ পাৰ্থীৰ অনুশীলনীৰ দুই নম্বৰ প্ৰশ্ন আলোচনা কৰিম ইয়াত দিয়া হৈ আছে যে মহাকৰ্ষণিক বোলে সকলো বস্তুৰ ওপৰত আৰু তাৰ বোলে সকলো বস্তুৰ ওপৰত তাৰ ভৰৰ সমানুভাতিকভাৱে ক্ৰিয়া কৰে তেনে গধুৰ বস্তু এটা পাতল বস্তু তাতকৈ সৰকৈ নপৰে কিয় যদি আমি লওঁ দুটা বস্তু যদি দুটা বস্তু ল'লোঁ ইয়াতে হ'ল গধুৰ বস্তু আৰু এইটো হ'ল পাতল বস্তু এতিয়া দুয়োটা সমান উচ্চতাৰ পৰা যেতিয়া এৰি দিয়া হয় মুক্তভাৱে অধুকামী হ'বলৈ দিয়া হয় তেতিয়া দেখা পোৱা যায় যে দুয়োটা সমান সময়তে একেটা হাৰতে আহি পৃথিৱী পৃষ্ঠ পায়হি এতিয়া কৈছে যে গধুৰ বস্তুটো নিয়মতে কি হ'ব লাগিছিলে যে পাতল বস্তুটোতকৈ আগতীয়াকৈ আহি পৃথিৱী পাবহি লাগিছিলে কিন্তু কি হৈছে যে গধুৰ বস্তুটো আৰু পাতল বস্তুটো একেটা সময়তে আহি পাইছে এনে হ'বলৈ আৰু এটা কথা যে ইয়াত এই কথাখিনি এই গোটেই ঘটনাটোত কি হ'ব লাগিব যে বায়ু শূন্য অৱস্থা হ'ব লাগিব বায়ু শূন্য হ'ব লাগিব যদি বায়ু শূন্য নহয় নহয় তেতিয়া কি হ'ব যে এই তললৈ নামি আহোঁতে বায়ুৰ লগত কি হ'ব ঘৰখন হ'ব বায়ু থাকিলে বায়ুৰ লগত থাকিলে বায়ুৰ লগত ঘৰখন হয় ঘৰখন গতিকে যদি আহ বস্তুটো নামি আহে তেতিয়া কি হয় বায়ুৰ লগত ঘৰখন হ'লে বস্তুটোৰ গতিত বাধা আহি পৰে কিন্তু যদি বায়ু শূন্য অৱস্থা হয় তেন্তে কি হ'ব যে এই গধুৰ বস্তু আৰু পাতল বস্তু কি হ'ব একেটা সময়তে পৰিবহি এতিয়া এই গোটেই কথাখিনিত আমি পালোঁ যে গধুৰ বস্তু আৰু পাতল বস্তু দুয়োটা একেটা সময়তে নামি আহিব আৰু মুক্ত অধুকামী হ'লে মাধ্যাকৰ্ষণিক তৰণৰ সৃষ্টি হয় মাধ্যাকৰ্ষণিক তৰণৰ সৃষ্টি হয় আৰু এই মাদ্ৰাকৰ্খনিকৰণ নিৰ্দিষ্ট হয় আমি জানো যি যোগালটো নাইন পইণ্ট এইট মিটাৰ প্ৰতি ছেকেণ্ড স্কুৱাৰ গতিকে এই মানটো নিৰ্দিষ্ট আৰু এই যি মানটো আমি পাওঁ যি ইজ ইকুৱেল টু যেতিয়া বস্তু এটা পৃথিৱীৰ একে একেবাৰে ওচৰত থাকে বা পৃথিৱীৰ পৃষ্ঠত থাকে তেতিয়া আমি পাওঁ যি যোগালটো জি এম বাই আৰ স্কুৱাৰ এতিয়া এই এমটো হ'ল পৃথিৱীৰ ভৰ পৃথিৱীৰ ভৰ ইয়াত বস্তুটোৰ ভৰৰ বিষয়ে উল্লেখ নাই গতিকে আমি ক'ব যে মাধ্যাকর্ষণিৰ তৰণ বস্তুটোৰ ভৰৰ ওপৰত নিৰ্ভৰশীল নহয় আৰু মাধ্যাক্ষণিৰ তৰণৰ মানটো নিৰ্দিষ্ট গতিকে গধুৰ গধুৰ বস্তু এটা আৰু পাতৰ বস্তু এটা একে সময়তে একেটা সাৰতে পৃথিৱীলৈ নামি আহিব গতিকে আমি এই কথাখিনি পালো এতিয়া গতিকে আমি এতিয়া কব পাৰো যে মুক্তভাৱে অধুকামী ব সকলো বস্তু মাধাকৰ্খনিৰ তৰণেৰে তললৈ নামি আহে আৰু এই মাধাকৰ্খনি তৰণৰ মান নিৰ্দিষ্ট হয় আৰু বস্তুৰ ভৰৰ ওপৰত নিৰ্ভৰশীল নহয় গতিকে অধুকামী বস্তুৰ গতিৰ বিপক্ষে ঘৰখনৰ জন্ম দি বায়ুৱে বাধাৰ সৃষ্টি নকৰিলে গধুৰ বস্তু এটা আৰু পাতল বস্তু এটা সমান হাৰতে নামি আহিব একেটা সময়তে পৰিবহি গতিকে গধুৰ বস্তু এটা পাতল বস্তু আটাইতকৈ সৰকৈ নপৰে নেক্সট এতিয়া ইয়াত যদি আমি চাওঁ চাৰি নম্বৰ প্ৰশ্নটো চোৱাচোন মহাকৰ্ষণিক বলৰ দ্বাৰা পৃথিৱী আৰু চন্দ্ৰ পৰস্পৰে আকৰ্ষণ আকৰ্ষিত হৈ থাকে চন্দ্ৰ পৃথিৱীক যি বলেৰে আকৰ্ষণ কৰে তাৰ তুলনাত পৃথিৱীয়ে চন্দ্ৰৰ ওপৰত প্ৰয়োগ কৰা আকৰ্ষণীয় বল সমান নে কম নে বেছি আৰু কিয় এতিয়া আমি এই ক্ষেত্ৰত যদি আমি লওঁ পৃথিৱী বা যিকোনো এটা বস্তু লওঁ আৰু আন এটা বস্তু লওঁ এতিয়া এই দুয়োটা বস্তুৱে কি কৰে এটাই আনটোক আকৰ্ষণ কৰি থাকে এনেদৰে আকৰ্ষণ কৰি থাকে আৰু এই কথাষাৰ আমি পাওঁ মহাকৰ্ষণৰ মহাকৰ্ষণৰ বিশ্বজনীন সূত্ৰৰ পৰা পাওঁ যে যিকোনো দুটা বস্তুৱে এটা আনটোক আকৰ্ষণ কৰি থাকে যদি আমি পৃথিৱী লওঁ পৃথিৱী আৰু চন্দ্ৰ এয়া হ'ল চন্দ্ৰ আৰু এয়া হ'ল পৃথিৱী এতিয়া পৃথিৱী আৰু চন্দ্ৰ কি হ'ব এটাই আনটো ইটোৱে সিটোক আকৰ্ষণ কৰি থাকে এনেদৰে আকৰ্ষণ কৰি থাকে তাৰ উপৰি আমি পাইছোঁ যে নিউটনৰ তৃতীয় গতি সূত্ৰ অনুযায়ী সূত্ৰ অনুসৰি এই যে বস্তু দুটা ধৰি লওক এক আৰু দুই এক বস্তুটোৱে যি আকৰ্ষণ বল প্ৰয়োগ কৰিছে দুই নম্বৰ বস্তুটোৰ ওপৰত এই বল দুই নম্বৰ বস্তুটোৱে এক নম্বৰ বস্তুৰ ওপৰত প্ৰয়োগ কৰা বলৰ সমান অৰ্থাৎ পৃথিৱীত যিমান আকৰ্ষণীয় বলেৰে আকৰ্ষণ কৰি আছে চন্দ্ৰই বলেৰে পৃথিৱীয়েও চন্দ্ৰক আকৰ্ষণ কৰি আছে পৃথিৱীয়ে চন্দ্ৰৰ ওপৰত প্ৰয়োগ কৰা আকৰ্ষণী এই কথাখিনি আমি পালো গতিকে উত্তৰটো হ'ব এতিয়া যে আমি এতিয়া উত্তৰটো পালোঁ মহাকৰ্ষণৰ বিশ্বজনীন সূত্ৰ অনুসৰি প্ৰতিটো বস্তুৱে পৰস্পৰক আকৰ্ষণ কৰে আৰু নিউট্ৰনৰ তৃতীয় গতি বিষয়ক সূত্ৰ অনুসৰি এই আকৰ্ষণীয় বল সমান আৰু বিপৰীতমুখী গতিকে চন্দ্ৰই পৃথিৱীক আকৰ্ষণ কৰা বল আৰু পৃথিৱীয়ে চন্দ্ৰৰ ওপৰত প্ৰয়োগ কৰা আকৰ্ষণীয় বল সমান এতিয়া আমি কুৱেশ্যন নম্বৰ ফাইভটো আলোচনা কৰিম চন্দ্ৰই পৃথিৱী আকৰ্ষণ কৰি থকা স্বত্তেও পৃথিৱীখন কিয় চন্দ্ৰৰ দিশত ধাৱমান নহয় ধাৱমান মানে গতি কৰাৰ বিষয়ে কোৱা হৈছে যদি আমি লওঁ যে এয়া হ'ল আমাৰ চন্দ্ৰ আৰু এয়া হ'ল পৃথিৱী এতিয়া চন্দ্ৰ চন্দ্ৰক পৃথিৱীয়ে আকৰ্ষণ কৰি আছে নিজৰ পিনলৈ আকৰ্ষণ কৰি আছে এয়া হ'ল বলৰ দিশ কিন্তু পৃথিৱীখন চন্দ্ৰৰ পিনলৈ বাচন্দ্ৰৰ দিশ দিশত গতি কৰা নাই তেন্তে কিয় এতিয়া তাৰ কাৰণে আমি নিউটনৰ দ্বিতীয় গতি বিষয়ক সূত্ৰ আমি চাব লাগিব এই সূত্ৰ অনুসৰি আমি পাওঁ এফ ইজ ইকুৱেল টু এম এ অ আমি লিখিব পাৰোঁ এম এ ইজ ইকুৱেল টু এফ এতিয়া এই এফ হ'ল এফৰ মান নিৰ্দিষ্ট স্থিৰ ইয়াতে এফ হ'ল চন্দ্ৰই পৃথিৱীক আকৰ্ষণ কৰি থকা বল এতিয়া আমি এনেদৰেও লিখিব পাৰো এ ইজ ইকুৱেল টু এফ বাই এম যিহেতু নিৰ্দিষ্ট হয় অৰ্থাৎ ধ্ৰুৱক হয় গতিকে আমি এতিয়া এনেদৰে লিখিব পাৰো ওৱান বাই এম এ বেষ্টানুপাতিক বছৰটোৰ ফৰ ইয়াত চোৱাচোন ইয়াত কি হৈছে বল ধ্ৰুৱক হয় ধ্ৰুৱক ইন টু ওৱান বাই এম হৈছে তেতিয়া তাৰ সলনি আমি দেখিব পাৰোঁ এই চিনটো এতিয়া ইয়াক সমানুপাতিক বুলি কোৱা নহয় ইয়াক কোৱা হয় ব্যস্তানুপাতিক কওঁতে আমি এনেদৰে কওঁ যে তৰণ বস্তুটোৰ তৰণ বস্তুটো ভৰৰ ব্যস্তানুপাতি অৰ্থাৎ ইয়াৰ অৰ্থটো এইটো যে বস্তু এটাৰ যদি ভৰ বেছি হয় তেন্তে তৰণ কম হয় আৰু যদি বস্তুটোৰ ভৰ কম হয় তেন্তে তৰণ বেছি হয় এতিয়া পৃথিৱীখনকে তুলনা কৰোচোন পৃথিৱীৰ ভৰ বহুত বেছি হয় সেইকাৰণে কি হ'ব পৃথিৱীৰ তৰণ অতি নগণ্য গতিকে এতিয়া আমি পাওঁ যে নিউট্ৰনৰ দ্বিতীয় গতিৰ বিষয়ক সূত্ৰ অনুসৰি এটা নিৰ্দিষ্ট বলে সৃষ্টি কৰা তৰণ বস্তুটো ভৰৰ ব্যস্তানুপাতি যিটো আমি এইমাত্ৰ কৈছিলোঁ যে এ ব্যস্তানুপাতি বস্তুটোৰ ভৰ পৃথিৱীৰ ভৰ বেছি হোৱাৰ বাবে তৰণ অতি নগন্য সেয়েহে চন্দ্ৰই পৃথিৱী আকৰ্ষণ কৰি থকা স্বত্তেও পৃথিৱীখন চন্দ্ৰৰ দিশত সাৱমান নহয় অৰ্থাৎ গতি নকৰে